এই পৃথিৱী সকলো সমান কোনো জন্মতে ধনী হৈ নাহে কোনো জন্মতে দুখীয়া হৈ নাহে সকলো সমান সেই সকলোৱে সকলো নজৰ দি চাব লাগে কাৰণ এই পৃথিৱীত জন্মতে যেনেকৈ একো লৈ নাহে মৃত্যুৰ সময়তো একো লৈ নাযায় মাথো লৈ যাব যোৱাৰ সময়ত নাম তাৰ বাহিৰে একো নাযায় সকলো সমান বুলি ভাবোঁ তাৰ সকলোৰে ক্ষমতাও নাথাকে কিছুমান আছে বহুত সকলো দৃষ্টি সকলোৱে বেলেগ ধনী হোৱাৰ লগে লগে এজন ব্যক্তিক দেখা পালোঁ যে তেওঁ কি কৰিলে তেওঁ দুখীয়া মানুহক দুখীয়া বুলি ভবাই নাছিলে তেওঁ বেলেগ এটা চকুৰে চায় ঘৃণা চকুৰে যি নেকি সেই সময়ছোৱাত তেওঁ নিজেও পাৰ কৰি গৈছে যেতিয়া টকাৰ জখলাডালত ওপৰলৈ বগাব ধৰিলে হয়তো সেই দুখীয়াৰ মূল্যখিনি বুজি নোপোৱা হ'ল লাহে লাহে তেওঁ ধনী হৈ হৈ গৈ এদিন এনে এটা বিপদত পৰিলে তেওঁ ঘূৰি চাবলৈ ঘূৰি নামি যাবলৈ এনেকুৱা তেওঁ অৱস্থা নাইকিয়া হ'ল তেওঁ এটা নিজস্ব বস্তু কিন্তু সকলো নিজস্ব কিন্তু আনে কাহিনী দিয়াৰ দৰে হ'ল তেওঁ হাজাৰটাও তেওঁ সৃষ্টিকৰ্তাৰ ওচৰত তেওঁ কৰিবলগীয়া কামখিনি তেওঁ কৰি আছে কাকতি মিনতি কৰি আছে তেওঁ কি কৰিছে সময়ত এজাক এজাক তেওঁৰ মন পচন্দৰ মানুহ মাতি মাতি তেওঁৰ মনৰ কামনাৰ কাৰণে তেওঁ ধৰ্মৰ কাম কৰি আছে তেনেতে কি কৰিছে এজন দুখীয়া মানুহ সদায় আহে কেতিয়াবা দিয়ে কেতিয়াবা এমুঠি চাউলো তেওঁক নিদিয়ে এদিন দুখিত মনে তেওঁ বহি থকাৰ কাৰণে তেওঁক সুধিলে সেই চাউল খুজিবলৈ অহা মানুহজনে দাদা কি হ'ল কিয় মন মাৰি আছে তেওঁ ক'লে মোৰ এটা বহুত মূল্যৱান বস্তু সকলো মোৰ কিন্তু আনে মোক কাহিনী দিবলগীয়া অৱস্থাত আছে তেওঁ কৈছে মই বহুত কষ্ট কৰি মই সকলোকে মাতি মাতি ধৰ্মৰ নামত মই যিখিনি কাম কৰিবলগীয়া আছে কৰি আছো তেওঁ ক'লে একো নাই দাদা বিষাৰীজনেই কৈছে একো নাই দাদা ঠিক হৈ যাব আপুনি টেনশ্যন নল'ব ভাল হৈ যাব উপাৰ্জনৰ ওপৰত বিশ্বাস ৰাখক তেওঁ ক'লে হয় সেইটোৱেই সেইটোৰ ওপৰতে বিশ্বাস মই ধৰ্মৰ নামত মানুহ মাতি মাতি মই কৰ্ম কৰি আছো তেওঁ তেতিয়া এদিন এদিন তেওঁ তেনেকৈ কৰি আছে মানুহ মাতি মাতি হয়তো কাৰোবাৰ মুখেদি সেই কথাটো তেওঁ পোৱা বস্তুটো হয়তো পাবলৈ সক্ষম হয় সেইদিনাও আহিল একেদিনাই একেটা সময়তে সি মানুহজন খাৰা হ'ল ভেষাৰী যেন দাদা মইতো আপোনাৰ দুৱাৰ আপোনাৰ যি ধৰ্মৰ কামত মই সংযোগ হ'ব পাৰোঁনে তেওঁ ক'লে নিশ্চয় আহা বহা সকলোৱে একেখিনি কামেই কৰি আছিলে আজি হাজাৰ যিমান দিন কৰি আছিলে কিন্তু সেইদিনা সেই মানুহজনেও সেই একেখিনি কামেই কৰিছে তেওঁ অন্তৰৰ পৰা কৰিছে কাৰণ তেওঁ ধনৰ দুখীয়া নাছিলে মনৰ দুখীয়া নাছিল ধনৰহে দুখীয়া আছিলে মনৰ দুখীয়া নাছিলে তেওঁ লাহে লাহে কি কৰিলে তেওঁ ধৰ্মৰ নামত তেওঁ মনৰ পৰা যিখিনি কৰিবলগীয়া আছিলে তেওঁ কৰিলে কৰি তেওঁ লাহেকৈ সেই ঠাইৰ পৰা গুচি আহিল তেওঁ খোৱা যোগাৰৰ আশ্ৰয়ৰ কাৰণে ঠাইলৈ তেওঁ নগ'লে তেওঁ কি কৰিলে তাৰ পৰা নাইকিয়া হৈ গ'ল কিছু সময় পাছত তেওঁ ভাল নিউজটো যিটো আশা তেওঁ কৈ আছিল যে মোৰ এটা হ'বলগীয়া বস্তু সেইটো আনে কাহিনী নিবলগীয়া সেইটো তেওঁ নিজস্ব হ'ল বুলি এটা খবৰ আহিলে তেতিয়া তেওঁ তত্তালিকে সি মানুহজনক বিচাৰি গ'ল যিজন মানুহে কৈছিলে মই আপোনাৰ দৰমৰ কামত অংশগ্ৰহণ ল'ব পাৰোঁনে তেওঁ ক'লে নিশ্চয় সেইদিন তেওঁ ভাল আছিলে তেওঁ মানুহজনৰ কাৰণে হয়তো তেওঁ কি ভাবিছিল নাজানো সি মানুহজনক মাতিলে আৰু সেই মানুহজনৰ কথাতে তেওঁ কয় সেইটোৱেই তেওঁৰ দৰে সৃষ্টিকৰ্তাই আছিল কাৰণ যিজন যিদিনাখনলৈকে তেওঁ হাজাৰজন মাতি মাতি তেওঁ তেওঁ ধৰ্মৰ নামত তেওঁ ইচ্ছাপূৰণৰ নামত সকলোৱে যিখিনি কৰিবলগীয়া হৈছে কৰি আছিল কিন্তু সফল হোৱা নাছিল সেই ছেকেণ্ডত সেই মানুহজনী আহি যেতিয়া কৈ গ'ল তেওঁলোকৰ লগত চামিল হ'ল তাৰপিছতে নাইকিয়া হ'ল তাৰ পিছতে তেওঁলোকলৈ খবৰ আহিল যে ভাল খবৰটো কোনো গুণেই কম নহয় মানুহ হয়তো ধনৰ দুখীয়া তেওঁ আছিল মনৰ দুখীয়া নাছিল তেওঁ হাঁহি মুখে তেওঁ অন্তৰ খুলি আকৌ সৃষ্টি চৰ কৰাৰ ওচৰত তেওঁক ক্ষমা প্ৰাৰ্থনা জনালে মই কোনো গুণেই সৰু মানুহক কেতিয়াও ঘৃণাৰে নাচাওঁ কাৰণ আজি এজন ভিখাৰীয়ে মোক বহুতখিনি উদ্ধাৰ কৰিলে সেয়ে মই কওঁ কোনো কাকো ঘৃণা নকৰিব ঘৃণা কৰাৰ কোনো কাৰো অধিকাৰ নাই হয়তো তেওঁ দুখীয়া যদি এমুঠি খুজি খাইছে সিমানেই বাকী কাৰো অধিকাৰ নাই এজন দুখীয়াক ঘৃণ কৰিবলৈ কাহিনীটো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয়